Hello everyone, কি খবৰ সকলোৰে শাৰদীয় দুৰ্গোৎসৱৰ সকলোকে শুভেচ্ছা জনাইছো আপোনালোকৰ ভাল হওক আপোনালোকৰ যি মনোকামনা আছে এই বছৰতে পূৰণ হওক সদায় আনি থকাৰ দৰে আজি পলিটিৰ কিছুমান গুৰুত্বপূৰ্ণ এমসিকিউ আপোনালোকৰ লগত ডিসকাশন কৰিবলৈ আহিছো ঠিক আছে এই সমূহ আপোনালোকৰ ADRE বা গ্ৰেড 4 হৈ যাওক বা DHS হৈ যাওক বা আহিবলগীয়া JAA হৈ যাওক সকলো বিলাকতে ইম্পৰ্টেন্ট গুড আফটাৰনুন স্যাৰ গুড আফটাৰনুন পৰিচিতা আকৌ এবাৰ আহি গলো আপোনালোকৰ মাজত এবাৰ পলিটি সেশন লৈ আহিছো ইয়াৰ পিছতে ক্লাসটো কৰাৰ পিছতে আপোনালোকে ধুনিয়াকে পূজা চাব পাৰিব ঠিক আছে আৰু বেছি টাইম আপোনাৰ আজি ওয়েষ্ট নকৰো তো বলক ক্লাসটো স্টাৰ্ট কৰি দিও সোনকালে যিমান সোনকালে স্টাৰ্ট কৰিম সিমান সোনকালে শেষ কৰো আজি ঠিক আছে ওকে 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 যোন আহিছে এবাৰ সেশনটো লাইক কৰি দিব লাগে লগতে শেয়াৰ কৰি দিব আমাৰ অনলি কম্পিটিশন আসাম যি চেনেল আছে সেইটো এবাৰ সাবস্ক্ৰাইব কৰি দিব যাতে আপোনালোকে মোৰ ইনফৰমেশন সমূহ টাইম মতে আপোনালোকে পায় ঠিক আছে ইয়াৰ পিছত অকনমান সময় ৰখি দিব এটা ইম্পৰ্টেন্ট সেশন লৈ এটা ইম্পৰ্টেন্ট নোটিফিকেশন হয়তো আহিব পাৰে চাগে ঠিক আছে এবাৰ আহিব পাৰে অলপমান ৰখি দিব ইয়াৰ পিছতে আৰআৰবি তো নোটিফিকেশন আহিছে তাৰ ওপৰত হয়তো আহিব পাৰে আজি যদি নাহে হয়তো কাইলৈ আহি যাব ঠিক আছে ওকে ঠিক আছে ওকে এতিয়া বলো ক্লাস সেশনটো স্টাৰ্ট কৰো যোন আহিছে খালি কমেন্টত উত্তৰবিলাক লিখি যাব ঠিক আছে কোনটো অপচন কি হয় লিখি যাব ওকে প্ৰথম কোৱেশ্চনটো ফুৰিছে হুইচ সুপ্ৰিম কোৰ্ট কেছ ৰুল দ্যাট হাৰমনি মাস্ট বি মেইনটেইন বিটুইন ফান্ডামেন্টাল ৰাইটস এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপল ওকে কোনটো উচ্চতম ন্যায়ালয়ৰ গোচৰে ৰায় দিছে যে মৌলিক অধিকাৰ আৰু নিৰ্দেশাত্মক যিবোৰ নীতি আছিল নীতিৰ মাজত সমন্বয় বজাই ৰাখিব লাগিব এই যি মৌলিক অধিকাৰ আছে ফান্ডামেন্টাল ৰাইটস আৰু ডিপিএছপি যি আছে ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি সেইবোৰৰ মাজত সমন্বয় ৰাখি ধৰিব লাগিব কি কৈছে ইন্দিৰা স্বামী versus Union of India 1992 Minerva Murli Mills and versus Union of India 1980 Goloknath versus State of Punjab State of Madras versus Sampakam Durai Rajan case যেটো আছিল 1951 কোনটো কোনটো ইয়াৰ আনসাৰ আহি যাব লাগে কমেন্ট সেকশনত কি হ'ব ইয়াৰ আনসাৰ আহি যাব লাগে ওকে কোনটো হ'ব ইয়াৰ অপচন শুদ্ধ অপচন কোনটো হ'ব B okay sorry okay Minerva Mills versus Union of India 1980 কি কেস আছিল ইয়াৰ বিষয়ে আপোনালোকে কমেন্ট সেকশনত লিখি দিব ঠিক আছে অকমান যদি জানে ইয়াৰ বিষয়ে লিখি দিব ইমান ইম্পৰ্টেন্ট নহয় এৰিয়াৰি ফালৰ পৰা ইমান ইম্পৰ্টেন্ট নহয় যদিও এবাৰ যদি জানে এবাৰ লিখি দিব ঠিক আছে তো নেক্সট কোৱেশ্চনত যাও okay which article of the Indian Constitution deal with the President's authority to address and communicate with House কি কৈছে ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাষ্ট্ৰপতিয়ে সদনসমূহ সম্বোধন আৰু যোগাযোগ কৰাৰ কৰ্তৃত্বৰ বিষয়ে আলোচনা কৰা হৈছে কোনটোত কোৱা হৈছে কৈছে আৰ্টিকল 85 আৰ্টিকল 84 আৰ্টিকল 86 নে আৰ্টিকল 83 জ্ঞানদীপে কৈছে টু মানে অপশনস বি ওকে অপশনস বি ওকে শুদ্ধ হৈছে আৰ্টিকল 84 সৰি আৰ্টিকল 84 নহয় কিন্তু ঠিক আছে আৰ্টিকল 84 নহয় কি হ'ব ইয়াৰ আনসাৰ কি হ'ব ইয়াৰ আনসাৰ যে কোৱা হৈছিল ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাষ্ট্ৰপতিৰ সদনসমূহ সম্বোধন আৰু যোগাযোগ কৰাৰ কৰ্তৃত্বৰ বিষয়ে উল্লেখ আছে কোনটোত আছে Gyandeep Nath option C yes obviously article 86 ত ইয়াৰ বিষয়ে উল্লেখ আছে okay how does the concept of 0 hour functions in parliamentary proceedings সংসদীয় কাৰ্যবিধিৰ 0 ঘণ্টাৰ ধাৰণটোৱে কেনে ধৰণে কাম কৰে allocates time for private bills only private bill কাৰণে কেৱল allocate কৰি থোৱা হৈছে grants power to dissolve the house allows member to raise urgent matters কৈছে যে মেম্বাৰ সকলক যি লোকসভাৰ সদস্য আছে তেওঁলোকক কিছুমান গুৰুত্বপূৰ্ণ বিষয়ত মাত মাতিবৰ কাৰণে এটো দিয়া হয় allow minister to pass ordinance minister সকলক ordinance pass কৰিবৰ কাৰণে দিয়া হয় কি হয় ইয়াৰ আনসাৰ কি হয় ইয়াৰ আনসাৰ কি কৈছে সংসদীয় কাৰ্যবিধিৰ 0 ঘণ্টাৰ ধাৰণটোৱে কেনে ধৰণে কাম কৰে 0 ঘণ্টাৰ ধাৰণটোৱে কেনে ধৰণে কাম কৰে কি হ'ব allows members to raise urgent matters মনত ৰাখিব 0 ঘণ্টা কি হয় এবাৰ কমেন্ট সেকশনত ইয়াৰ বিষয়ে লিখি দিব ঠিক আছে ভিডিওটো যেতিয়া এই লাইভটো যেতিয়া শেষ হ'ব তেতিয়া আপোনালোকে গৈ পেলাই এবাৰ চাব যে 0 hour of parliament বুলি চাব কি কৈছে জ্ঞানদীপ নাথে কৈছে এ অপচন নহয় allows member to raise urgent matters
ঠিক আছে অপশন সি ইজ দা রাইট এনসার ওকে ওকে সুনীল ডেকা কৈছে এ নহয় অঞ্জুমান হেল্ল' স্যাৰ হেল্ল' ঠিক আছে এলাও মেম্বাৰ্স টু কি হৈছে আৰজে মেটাৰ্স এলোকেট টাইমছ ফৰ প্ৰাইভেট বিলছ নহয় ঠিক আছে এটো 0 আৱাৰ কনসেপ্টটো যদি বুজি নাপায় মই বুজাই দিম কিন্তু তথাপি আপোনালোকে এবাৰ চাই আহিব ঠিক আছে চাই পেলে কমেন্ট সেকশনত জনাব কি হৈছে ওকে যোন আহিছে এবাৰ লাইক কৰি দিব লাগে সি হবে ওকে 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 যোন আহিছে এবাৰ আমাৰ যি সেশনটো চলি আছে এবাৰ লাইক কৰি দিব লাইক কমি আছে কিন্তু ঠিক আছে পূজাৰ দিনটো আপোনালোকৰ কাৰণে আমি সেশন আনি আছো ঠিক আছে তো আমি ইমানখিনি আপোনালোকৰ কাৰণে কষ্ট কৰি আছো যাতে আপোনালোকে এক্সামটো ধুনিয়াকে ক্লিয়াৰ কৰিব পাৰে ঠিক আছে ওকে তো নেক্সট কোৱেশ্চনত যাও Which of the following statements regarding the 8th schedule is true? অষ্টম অনুসূচীৰ সন্দৰ্ভত নিম্নলিখিত কোনটো বিবৃতি শুদ্ধ হৈছে It covers language that have been approved for advancement and promotion কি কৈছে এইটোৱে আমাৰ যিসকল আমাৰ যি ভাষা আছে আমাৰ যি 8th schedule ভাষা আছে ভাষাসমূহ সংলগ্ন কৰা হৈছে সেই ভাষাসমূহৰ এডভান্সমেন্ট বা উন্নতিকৰণ বা প্ৰমোশনৰ ওপৰত কাম কৰে বুলি কৈছে ইট গ্ৰান্টস নেশনাল ল্যাঙ্গুয়েজ স্ট্যাটাস টু হিন্দি কৈছে যে আমাৰ হিন্দি যি ভাষা আছে তাক নেশনাল ল্যাঙ্গুয়েজৰ দৰ্জা দিয়া হৈছে আৰু ইট লিমিটস টু ইউজ অফ ৰিজনাল ল্যাঙ্গুয়েজ ইন ইন্ডিয়া কৈছে ৰিজনাল ল্যাঙ্গুয়েজ যিবোৰ আঞ্চলিক ভাষা আছে সেইবোৰ সমূহৰ পৰা ব্যৱহাৰ কৰাৰ পৰা প্ৰতিবন্ধকতা আনে বা ইট ৰেগুলেটস দা ইউজ অফ ইংলিছ ইন দা ষ্টেট লেজিসলেচাৰ কৈছে যে ষ্টেট মানে আমাৰ যিসমূহ বিধানসভা আছে তাত ইংলিছ প্ৰয়োগ কৰিবৰ কাৰণে কি হৈছে ভূমিকা পালন কৰে বুলি কৈছে কোনটো হ'ব ইয়াৰ আনসাৰ পৰিচিত অপশন এ obviously it covers language that have been approved for advancement and কি হৈছে promotion advancement আৰু promotionৰ ওপৰত কি কৰে এই অষ্টম অনুসূচীয়ে কি কৰে আমাক সহায় কৰে ঠিক আছে অষ্টম অনুসূচীত কিমান এই শিডিউলত কিমানটা ভাষা আছে বা কিমানটা ভাষা অন্তৰ্ভুক্ত কৰা হৈছে তাৰ বিষয়ে তোমালোকে এবাৰ কমেন্ট সেকশনত লিখিবা ঠিক আছে তাৰ বিষয়ে এবাৰ কমেন্ট সেকশনত লিখিবা ওকে next question which of the following is the ground for dismissing just from the high court নিম্নলিখিত কোনটোৰ ভিতৰত উচ্চ ন্যায়ালয়ৰ পৰা ন্যায়াধীশসকলক বৰখাস্ত কৰাৰ ভিত্তি কি সুধিছে যে এজন জাজ আছে যাৰ জনক যদি বৰখাস্ত কৰিব লগা হয় তেন্তে কোনটো হ'ব ঠিক আছে বৰখাস্ত কৰিবলগীয়াৰ ভিত্তিটো কি হ'ব ইয়াত কৰিছে পলিটিক্যাল ডিসেন্ট মিসবিহেভিয়াৰ অর ইনক্যাপাসিটি কেস ডিসপোজাল ৰেট এন্ড ফাইনান্সিয়াল স্ট্যাটাস কাৰ ওপৰত নিৰ্ভৰ কৰি এজন জাজক কি কৰিব এজন জাজক বৰখাস্ত কৰাৰ কথা আমাৰ ইয়াত লিখা আছে ঠিক আছে কোনজন হ'ব কি হ'ব এনসাৰ কি হ'ব ইয়াৰ এনসাৰ কমেন্ট সেকশনত আহি যাব লাগে আৰু যোনে চাই আছে এবাৰ লাইক কৰা ঠিক আছে সেশনটো তোমালোকে এবাৰ লাইক কৰা যাতে তোমালোকে আৰু তোমালোকৰ এটা লাইকে ন আমাক বহুত মোটিভেশন দিয়ে ঠিক আছে কাম কৰিবৰ কাৰণে বহুত মোটিভেশন দিয়ে তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ কোৱেশ্চন এনসাৰ আনিবলৈ গতিকে এবাৰ লাইক কৰা ওকে সবে কৈ আছে বি obviously এনসাৰ কি হ'ব misbehavior or incapacity যাৰ ওপৰত ভিত্তি কৰি এজন ন্যায়াধীশক কি কৰিব পাৰে বৰখাস্ত কৰিব পাৰে ওকে ঠিক আছে ওকে হাই কোৰ্টৰ বিষয়ে আমাৰ কোনটো আৰ্টিকেল সংবিধানৰ কোনটো আৰ্টিকেলৰ পৰা কোনটো আৰ্টিকেলৰ ভিতৰত এই হাই কোৰ্টৰ বিষয়ে উল্লেখ আছে তোমালোকে কমেন্ট সেকশনত ইয়াৰ উত্তৰটো দিয়া ঠিক আছে ইয়াৰ উত্তৰটো দিয়া ওকে আৰ্টিকেল কিহৰ পৰা কিহলৈ এই আমাৰ হাই কোৰ্টৰ বিষয়ে উল্লেখ আছে ইয়াৰ বিষয়ে তোমালোকে কি কৰা কমেন্ট সেকশনত উত্তৰটো দিয়া ঠিক আছে তো নেক্সট কোৱেশ্চনত যাও What is the primary role of the Gram Panchayat in the Panchayati Raj system in India? ভাৰতত পঞ্চায়তী ৰাজ ব্যৱস্থাত গ্ৰাম পঞ্চায়তৰ প্ৰাথমিক ভূমিকা কি সুধিছে ভাৰতত পঞ্চায়তী ৰাজ ব্যৱস্থাৰ প্ৰাথমিক ভূমিকা কি বুলি সুধিছে conducting provisional election, assisting the election commission, managing urban infrastructure, acting as the executive body of village self-government, acting as a judicial forum for local dispute. Okay, তোমালোকক এটা খবৰ দি দিও যেহেতু আগন্তুক দিনত তোমালোকে গম পাইছা আমাৰ ইডিআৰই ৰিজাল্ট আহিবলৈ গৈ আছে তাৰ লগে লগে বিভিন্ন এক্সাম হৈ থাকিব তো গটিকে তোমালোকে এটা কাম কৰিবা
এই সেশন বিলাক তোমালোকে কিন্তু সদায় ভালকে চাই থাকিবা ঠিক আছে সেশন বিলাক বহুত ইম্পৰ্টেন্ট ADRE 3.0 হওক বা JAA হওক বা DHS হওক সকলোতে বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে ওকে আৰু এটা কথা তোমালোকক জনাই থৈ দিওঁ যে আমাৰ ADRE 3.0 যেটো মানে হেৰি আছে পৰীক্ষাটোৰ বিষয়ে উদ্দেশ্য আগত ৰাখি এটা তোমালোকৰ কাৰণে বেটচ লৈ অহা হৈছে যি 6 অক্টোবৰ পৰা ষ্টাৰ্ট হ'ব সেই বেটচটোত এবাৰ তোমালোকে চাব পৰা আৰু সেই তাৰ বিষয়ে জানিবলৈ হলে কি কৰিবা তলৰ যি স্ক্ৰিনত আমাৰ নাম্বাৰ দি থকা হৈছে সেই নাম্বাৰত এবাৰ কল কৰিলে তোমালোকক সকলোখিনি ইনফৰমেশ্যন প্ৰভাইড কৰি দিয়া হ'ব ওকে সবে কৈ আছে বি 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 ওকে বি কৈছে মেনেজিং আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ হ'ব নিজে বাবা যদি যেটো পঞ্চায়ত ৰাজ আছে পঞ্চায়ত ব্যৱস্থা যেটো আছে সিহঁতে নগৰ পৰিকল্পনাৰ ক্ষেত্ৰত কিহৰ কাৰণে ভূমিকা দিব নগৰ পৰিকল্পনাৰ লগত তেওঁলোকৰটো একো সম্পৰ্ক নাই বি কেনেকৈ হ'ল মেনেজিং আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ হ'ব পঞ্চায়তী ৰাজ তাৰ কাৰণে মিউনিচিপালিটিজ আছে আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ঠিক আছে যদি পঞ্চায়তী ৰাজ ব্যৱস্থা দিছে তেন্তে কি হ'ব কোনবাই কৈছে এ কন্ডাক্টিং প্ৰভিজনেল ইলেকশন এসিস্টিং দা ইলেকশন কমিশন হয় জানো পৰিচিতা ইয়াৰ উত্তৰ এটো হ'ব জানো ভালকে মন কৰা কি হ'ব টাইম লোৱা কোৱেশ্চনটো পঢ়ি পেলে চোৱা কি হ'ব এ কৈ আছো এটো নহয় জ্ঞানদীপ আৰে তোমালোকে তুক্কা মাৰি আছা এবাৰ এ কৈছা এবাৰ বি কৈছা এটো নহয় কন্ডাক্টিং প্ৰভিজনেল ইলেকশন এসিস্টিং দা ইলেকশন কমিশন নহয় ঠিক আছে নহয় স্যার এ কৈছো নহয় জ্ঞানদীপে এবাৰ এ কৈছে এবাৰ বি কৈছে এবাৰ সি কৈছে এনেকেতো নহব তুক্কা মাৰি থাকিলেতো নহব ঠিক আছে গুগল বাবা যদি কৰি আছে টাইম লাগিছে বাদ দিও গুগল বাবা কৰিবলৈ ঠিক আছে ওকে কি হ'ব ইয়াৰ আনসাৰ সি হ'ব এক্টিং এজ দা এক্সিকিউটিভ বডি অফ ভিলেজ এন্ড সেলফ গ্ৰুপ ওলাই আছে ইয়াৰ আনসাৰ কি দিছে গ্ৰাম পঞ্চায়ত ইজ এন ইম্পৰ্টেন্ট ইনষ্টিটিউট ইন দা পঞ্চায়ত ৰাজ সিস্টেম অফ which act as the foundation of local self-government, village self-government. ইয়াতে ধুনিয়াকে হাইলাইট কৰা আছে গোটে বস্তুটো ইয়াতে লিখাই আছে ঠিক আছে গ্রাম পঞ্চায়ত is an important institute of in the panchayat raj system of India which acts the foundation of local self-government. It had received constitutional status কেতিয়া লাভ কৰিছিলে 73rd Constitutional Amendment Act 1992 কালি পঢ়াই আছিলো 73rd 73তম সংবিধান সংশোধনী আইনৰ জৰিয়তে 1992 চনত এই যি কনস্টিটিউশনাল স্ট্যাটাস তাক প্রভাইড কৰিছিল গ্রাম পঞ্চায়তক the main role of গ্রাম পঞ্চায়ত is perform tasks related to development and administration of rural area মানে যিসমূহ গাঁও আছে গাঁওসমূহ পৰিচালনা কৰা আৰু গাঁওসমূহৰ প্ৰশাসন পদ্ধতিত অৰিহণা যোগোৱাত এই আমাৰ যিসমূহ লোকেল গভৰ্নমেন্ট আছে সিহঁতে সহায় কৰে ঠিক আছে সি অপশনৰ লাষ্টৰ খিনি নাছলো আপুনি আজি হাই লেভেলৰ কোৱেশ্চন আনিছে সো হাৱা পোৱা নাই ইয়েস বহুতে কৈ আছিলে যে সাৰে ইমান সহজ কোৱেশ্চন আছে আনি দিছো অলপ ঠিক আছে আজি অলপ টান কোৱেশ্চন আনি দিছো ঠিক আছে তোমালোকৰ এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক ইভেন APSC টো আহা দেখিবলৈ পোৱা যায় অলপ হেতু লেভেল নহয় তাতো অনলি ঠিক আছে স্টেটমেন্ট বেস কোৱেশ্চন থাকে বেছিকে হেতু নহয় ইয়াতটো অপচন এটাই তোমালোকৰ হেৰি কৰিব লাগে সিলেক্ট কৰিব লাগে ঠিক আছে Okay, Google Baba kora bad diok june Google Baba kori ase ঠিক আছে which of the following have been added by the 92nd Amendment Act 2003 as scheduled language in 8th schedule of the Constitution of India ঠিক কৈছে কি কৈছে আমাক যেটো 92 যি সংবিধান সংশোধনী আইন 2003 চনত যি শিডিউল ল্যাঙ্গুয়েজ বিলাকক এই শিডিউলত অন্তৰ্ভুক্ত কৰা হৈছিল কে ল্যাঙ্গুয়েজ সমূহ কোন আছিল বড়ো ডগৰি কংকনি ইয়াৰ ভিতৰত কৈছে only 2 and 3 only 1 and 3 and only 1 and 2 কি হ'ব ইয়াৰ আনসাৰ কি হ'ব ইয়াৰ আনসাৰ কোন কেটা আনিছিলে এই আনসাৰটো দিয়াৰ আগতে মই আপোনাক কৈ আছো এটা ধুনিয়া নোটিফিকেশন ওলাইছে এই নোটিফিকেশন লৈ আহি আছো মই 2:30 ঠিক আছে সো 2:30 জয়েন কৰিবা মোৰ লাইভ সেশনটো মই আপোনাক কৈছো বেছি নহয় আপোনাৰ অকল 5 মিনিট লম নোটিফিকেশন কৈ দিম NTPC RRB ৰ কাৰণে জ্যোতিষময় স্যাৰে আপোনাক কৈছিলে না কিমান সিট সেই সিটটো কনফার্ম হৈ গৈছে সেই কনফার্মেশনৰ নোটিফিকেশন এটা আনি আছো মই 2:30 জয়েন কৰিব মোৰ সেশনটো ঠিক আছে ওকে
ওকে মই অলপ আগত কৈ আছিলো ন তোমালোকক এটা ইম্পৰ্টেণ্ট সেশন লৈ আহি আছিলে ৰখি দিবা বুলি তোমালোকে সেইটো ইম্পৰ্টেণ্ট সেশন আছিলে বহুত ধুনীয়া হিউজ এটা ভেকেন্সি আহিছে তোমালোকৰ কাৰণে এনটিপিসি ফালৰ পৰা লাষ্ট ইয়াৰো আহিছিলে এই বছৰো আহিছে গতিকে পঢ়িবলৈ টাইম হৈ গৈছে ঠিক আছে তো এইবোৰ যিবোৰ কুৱেশ্যন আছে এই গোটেইবিলাক তোমালোকৰ এনটিপিসিৰ কাৰণেও ইম্পৰ্টেণ্ট হয় ঠিক আছে ইয়াৰ ওপৰতো আমি কিছু সংখ্যক বেচ চাগে আনিম তো তোমালোকক জনাই দিয়া হ'ব ঠিক আছে তো এইটো কুৱেশ্যন কৰা কোন কেইটা হ'ব কোন কেইটা ল্যাঙ্গুৱেজ অনা হৈছিলে কোন কেইটা ল্যাঙ্গুৱেজ অনা হৈছিলে 7-2 ওকে 7 কি হ'ব ডি only 1 and 2 ঠিক আছে কোন কেইটা দিয়া হৈছিলে ওকে ওকে only 1 and 2 yes only 1 and 2 যি ল্যাঙ্গুৱেজ আছিলে সেই ল্যাঙ্গুৱেজ অনা হৈছিলে কি আনিছিলে বড়ো দগৰি মেথিলি and সান্থালি ঠিক আছে অপশন ডি yes option D is the right answer কি হৈছিলে বড়ো দংৰি মেথিলি and Santhali language were added to the 8th schedule by 92nd Amendment Act 2003 92nd 92 যি 92 সংখ্যক সংবিধান সংশোধনী আইন 2003 চনত কোন কেইটা ভাষা আনা হৈছিলে এই শিডিউলত অন্তৰ্ভুক্ত কৰা হৈছিলে বড়ো মনত থাকি যাব লাগিব বড়ো দংৰি মেথিলি and Santhali বড়ো দংৰি মেথিলি and Santhali ঠিক আছে Konkani কেতিয়া আহিছিল এইটো চোৱা Konkani, Manipuri and Nepali language were added to the 8th schedule by 71st Amendment Act to 1992 1992 চনত যি 71 সংখ্যক সংবিধান সংশোধনী আইন আনিছিলে সেই 71 সংখ্যক সংবিধান সংশোধনী আইনৰ জৰিয়তে এই কংকনি মণিপুৰী নেপালী ল্যাঙ্গুৱেজক এই শিডিউলত অন্তৰ্ভুক্ত কৰা হৈছিলে ঠিক আছে আৰু লাষ্ট কি কৈছিলো বড়ো দংৰি মেথিলি সান্থালি কেতিয়া কৰা হৈছিলে 92 সংখ্যক সংশোধনী আইন 2003 চনত ওকে ঠিক আছে তো নেক্সট কোৱেশ্যনলৈ যাও The statement of estimate recipient and expenditure of government of India presented to the parliament every year as per days of the Indian constitution ভাৰত চৰকাৰৰ আনুমানিক লাভ আৰু ব্যয়ৰ বিৱৰণী ভাৰতীয় সংবিধানৰ দেশ অনুসৰি প্ৰতি বছৰে সংসদত দাখিল কৰা হয় কি হয় আৰ্টিকল 112 আৰ্টিকল 123 আৰ্টিকল 121 and আৰ্টিকল 110 কি হয় DSH ওকে জ্ঞানদীপে কি কৈছা ভালকে এবাৰ লিখি দিয়া মই বুজি পোৱা নাই তোমাৰ যি কি কৈছা মই ভালকে বুজি পোৱা নাই কি DSH is কিমান আচ্ছা DHS নে কি DHS ৰ কথা কৈছা অলৰেডি তো তাৰ ফৰ্ম ফিল আপ গৈছে ফৰ্ম ফিল আপ তো গলেই অলৰেডি ওকে অপশন এ বুলি কৈছে yes অপশন এ কি আছে আমাৰ is the statement of estimate repeats and receipts and expenditure মানে আমাৰ বাজেট যি বাজেট দাখিল কৰা কথা কৈছে ঠিক আছে the financial statement article 121 নহয় 112 article 112 the statement of estimate receipts and expenditure of the government of India commonly called union budget is presented annually to the কি পাৰ্লিয়ামেন্ট এজ পাৰ প্ৰভিজন আৰ্টিকল 112 ইয়াত মই ইনডাইৰেক্টলি এই বাজেটৰ কথাই কৈছিলো ইউনিয়ন বাজেটৰ কথাই কৈছিলো ঠিক আছে কোৱেশ্চনটো অলপ বেলেগ বহলাই দিলো মই কি দিলো দা ষ্টেটমেন্ট অফ এস্টিমেট ৰিপৰ্ট তাতে হেবুৰে দিয়া হৈছে যে যিবোৰ আনুমানিক লাভ আৰু কিমান ব্যয় হ'ল কিমান টকা খৰচ হ'ল কিমান টকা লাভ হ'ল বাজেটটো হেবিলাক বিষয় উল্লেখ থাকে তো গদিকে কি হ'ব আৰু এই ইউনিয়ন বাজেটৰ কথা ক'ত আছিলে 112 আছিলে আৰ্টিকল অনুচ্ছেদ 112 ইয়াৰ বিষয়ে উল্লেখ আছিলে ঠিক আছে ওকে ভাৰতৰ উচ্চতম ন্যায়ালয় কোনটো গুৰুত্বপূৰ্ণ গোচৰত ৰায় দিছিল যে লোকসভা ভংগ হোৱাৰ পাছতো মন্ত্ৰী পৰিষদৰ পদসমূহ বাতিল নহব ইন হুইচ লেণ্ডমাৰ্ক কেছ দি সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া হোল্ড দেট দ্য পোষ্ট অফ কাউন্সিল অফ মিনিষ্টাৰ উইল নট cease even after the dissolution of Lok Sabha এখন ভংগ হোৱাৰ পিছতো মন্ত্ৰী পৰিষদৰ যিসমূহ পদ আছে সেইসমূহ বাতিল নহব বুলি কোনটো কেছত কোৱা হৈছিলে কোনটো কেছত কোৱেশ্চনটো বুজি নাপালো ওকে
estimate receipts and expenditure তোমালোকৰ কিমান খৰচ হ'ল এটা বাজেট বনাই ন প্ৰত্যেক বছৰে যে তোমালোকে কিমান টকা লাভ কৰিলা কিমান টকা খৰচ হ'ল এইটোৰ ওপৰত যিটো বাজেট বনাই সেইটো কি বুলি কয় আমি বাজেট বুলিয়ে কম নাই এইটোৰ ওপৰত এটা এখন বিৱৰণী বনাই বা এখন তোমালোকৰ কি বনাই এখন তোমালোকৰ এটা তোমালোকৰ ৰিপৰ্ট বনাই ৰিপৰ্ট বুলি কম সেই ৰিপৰ্টটো কি বুলি কয় বাজেট বুলি যিটো সংসদত দাখিল কৰা হয় প্ৰত্যেক বছৰে যে এখন চৰকাৰে কিমান টকা লাভ কৰিলে কিমান টকা তেওঁলোকে আয় কৰিলে বা কিমান টকা ব্যয় কৰিলে ঠিক আছে তো এইটো হৈছে ইনডাইৰেক্টলি ইয়াৰ কোৱেশ্চন ওকে ঠিক আছে ওকে নেক্সট কোৱেশ্চন In which landmark কোনটো কেছত কোৱা হৈছিলে গোলকনাথ ভাৰ্সেস ষ্টেট অফ পাঞ্জাব 1967 কেশৱানন্দ ভাৰতী ভাৰ্সেস ষ্টেট অফ কেৰালা 1973 SR বোমাই ভাৰ্সেস ইউনিয়ন অফ ইণ্ডিয়া 1994 UN ৰাও ভাৰ্সেস ইন্দিৰা গান্ধী 1971 যে এখন লোকসভাৰ ভংগ হোৱাৰ পিছতো যি মন্ত্ৰী পৰিষদৰ পদ আছে সেইসমূহ বাতিল কৰা নহব বুলি কোনটো কেছত কোৱা হৈছিলে কোনোবাই কৈছে ডি বুলি কৈ আছে ডি ওকে yes obviously your answer was UNR Rao and Indira Gandhi UNR Rao and Indira in UNR Rao versus Indira Gandhi 1971 the Supreme Court clarified that the Council of Ministers continues to exist even after the dissolution of কি লোকসভা ভংগ হোৱাৰ পিছতো কি কৰে সুপ্ৰিম কোৰ্টে কৈছিল যে এই কেছটো UN Rao ভাৰ্সেস আৰু ইন্দিৰা গান্ধী 1971 চনৰ যি কেছ আছিলে সেই কেছটো সুপ্ৰিম কোৰ্টে এটা ৰায় প্ৰদান কৰিছিল তাত কৈছিল যে আমাৰ যিসকল যি লোকসভা আছে সেই লোকসভা ভংগ হোৱাৰ পিছতো কি কৰিব পাৰিব যিসকল কাউন্সিল অফ মিনিষ্টাৰ আছে তেওঁলোকৰ পদবীসমূহ কি হ'ব মন্ত্ৰী পৰিষদৰ পদসমূহ বাতিল নহয় বুলি কৈছে ঠিক আছে স্যাৰ পূজা চাব নাই যোৱা নেকি বৰ্তমানটো নাই যোৱা আৰু নাযাও চাগে ঠিক আছে তোমালোকৰ কাৰণে দেৱী মাৰ ওচৰত খালি প্ৰাৰ্থনা কৰিবলৈ যাম যাতে তোমালোকৰ ভাল হওক ঠিক আছে সোনকালে তোমালোকে চাকৰিটো পোৱা তোমালোকৰ মনোকামনাবিলাক পূৰ্ণ হওক সেই কাৰণে কেৱল ভগৱানৰ ওচৰত সেইটোৱে প্ৰাৰ্থনা কৰিবলৈ যাম ঠিক আছে দেৱী মাৰ ওচৰত সেইটোৱে প্ৰাৰ্থনা কৰিব যাম ওকে লাষ্ট কোৱেশ্চন আজি আৰ্টিকল 149 deals with the which of the following 149 নং অনুচ্ছেদৰ তলত দিয়া কোনটোৰ সৈতে মোকাবিলা কৰা হৈছে এপইন্টমেন্ট ওথ এণ্ড কণ্ডিশন অফ সাৰ্ভিস অফ দা Comptroller and Auditor General duties and powers of the Comptroller and Auditor General forms of accounts of the Union and the States audit report. কোনটো হ'ব ইয়াৰ answer? 10B বুলি কৈছে 10B. Okay, সুধিছে যে 1949 যিটো 149 যিটো অনুচ্ছেদ আছে আৰ্টিকল আছে সেইটোৱে কোনটোৰ লগত জড়িত বুলি কোৱা হৈছে কোনটোৰ লগত জড়িত এপইন্টমেন্ট মানে এপইন্টমেন্ট ওথ শপত গ্ৰহণ বা নিযুক্তি ক্ষেত্ৰত নিযুক্তি এণ্ড কণ্ডিশন অফ কি কম্পট্ৰলাৰ এণ্ড নিযুক্তি বা শপত গ্ৰহণৰ কাৰ কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ নিযুক্তি বা শপত গ্ৰহণ বা ডিউটিজ বা পাৱাৰ্স অফ মানে যি কাম আৰু তেওঁলোকৰ পাৱাৰ আছে ক্ষমতা আছে ঠিক আছে কৰ্তব্য আৰু ক্ষমতাৰ লগত জড়িত কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ form of accounts of the union and the states and audit report of কাৰ হ'ব এবাৰ answer correct হ'ব B okay B বুলি কৈছে B yes obviously B duties and powers of the comptroller and auditor general কি কৈছে comptroller আৰু auditor generalৰ যি দায়িত্ব আৰু ক্ষমতা আছে সেই ক্ষমতাৰ বিষয়ে এই আৰ্টিকল 149 ত ইয়াৰ বিষয়ে উল্লেখ আছে ওকে বাকিখিনি এবাৰ চাই ল 149 deals with the duties and powers of the comptroller and auditor general it gives the power to audit financial account of the center states and other government bodies কি কৈছে এই অনুচ্ছেদে কি ক্ষমতা প্ৰদান কৰিছে তেওঁ প্ৰদান কৰিছে যে অডিট কৰিব পাৰে ইউনিয়ন যি সেন্ট্ৰেল গভৰ্ণমেন্টৰ যি ফাইনান্সিয়েল একাউন্ট আছে ষ্টেট গভৰ্ণমেন্টৰ যি ফাইনান্সিয়েল একাউন্ট আছে আৰু যিবোৰ গভৰ্ণমেন্ট বডিজ আছে আদাৰ গভৰ্ণমেন্ট বডিজ তাৰ যি ফাইনান্সিয়েল একাউন্ট আছে সেইসমূহ অডিট কৰিব পৰাৰ ক্ষমতা কাক দিয়া হৈছে এই কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেল অফ ইণ্ডিয়া আৰু কোনটো আৰ্টিকলত আছে 149 ঠিক তেনেকৈ 148 ত কি কোৱা হৈছে এপইন্টমেন্ট ওথ এণ্ড কণ্ডিশন অফ সাৰ্ভিস অফ কে যি নিযুক্তি দিয়া বা শপত গ্ৰহণ কৰোৱা এই সকলোবিলাক কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ যি নিযুক্তি শপত গ্ৰহণ এইটো ক'ত আছে আৰ্টিকল 148 ত আছে ওকে
কুৱেশ্যন এটা সুধিম বুলি ভাবিছিলো আপুনি আৰ্টছৰ ষ্টুডেণ্ট আছিল নে সায়েন্সৰ মই আছিলো আৰু কিবা এটা ষ্টুডেণ্ট আছিলো ঠিক আছে কিবা এটা ষ্টুডেণ্ট আছিলো নিজে ভাবি লোৱা নিজে মোক চাই কেনেকুৱা লাগে আৰ্টছৰ ষ্টুডেণ্ট নে সায়েন্সৰ ষ্টুডেণ্ট লাগে নিজে এবাৰ কমেণ্ট ছেকশ্যনত চাই কৈ দিয়া কি হ'ব তাৰপিছত মই হয়তো কৈ দিব পাৰো ঠিক আছে অকে কি ক'লে 148 যিটো আছে আমাৰ কি কৈছে তাতে কম্পট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ নিযুক্তি শপত গ্ৰহণৰ বিষয়ে উল্লেখ আছে 150 form of accounts of the union and the states ঠিক আছে সেন্ট্ৰেল গভৰ্ণমেন্টৰ বা কেন্দ্ৰীয় আৰু যিসমূহ ৰাজ্যসমূহৰ একাউণ্ট আছে সেই একাউণ্টসমূহ মানে বনোৱাৰ বিষয়ে ক'ত আছে 150 উল্লেখ আছে 151 presentation of audit report to parliament and the state legislature comptroller and auditor general যি অডিট ৰিপৰ্ট আছে সেই অডিট ৰিপৰ্ট কাক দিছে পাৰ্লিয়ামেন্ট আৰু ষ্টেট লেজিসলেচাৰৰ ওচৰত তেওঁ সেই ৰিপৰ্ট দাখিল কৰিব লাগিব বুলি প্ৰেজেন্ট কৰিব লাগিব বুলি আৰ্টিকল 151 ত কৈছে কি পঢ়িলো 149 শৰ্ট অফ পঢ়িলো দিস ডিউটিজ এণ্ড পাৱাৰ্স যিসমূহ দায়িত্ব আৰু ক্ষমতাৰ বিষয়ে কম্পট্ৰলাৰ আৰু অডিটৰ জেনেৰেলৰ যি ক্ষমতা আৰু দায়িত্ব আছে 149 ত উল্লেখ আছে ঠিক তেনেকে 148 appointment oaths and condition of service of comptroller and auditor general তাত কি আছে নিযুক্তি শপত গ্ৰহণৰ বিষয় ক'ত আছে আৰ্টিকল 148 আছে form of accounts of the union and of the states ক'ত আছে আৰ্টিকল 50 আছে আৰু যি অডিট ৰিপৰ্ট বনোৱা হয় সেই অডিট ৰিপৰ্ট কাক ক'ত প্ৰদান কৰিব ইয়াৰ বিষয়ে ক'ত উল্লেখ আছে আছে আৰ্টিকল 151 ত ওকে তো কি কৈছে স্যাৰ কৈ দিয়ক আপুনি টিচাৰ হে ভাল লগা স্যাৰ আপোনাৰ ক্লাছটো কৰি ওকে থ্যাংক ইউ বেয়া পালো আপোনাৰ পৰিস্থিতি কিয় বেয়া পালা বুজি পোৱা নাই নকয় মানে বেয়া পাইছো ওকে আৰ্টছৰ নে সায়েন্সৰ এটো জানি কি কৰিবা কি তুমি এটো কোৱাচোন মোক আৰ্টছৰ নে সায়েন্সৰ জানি কি কৰিবা কি ঠিক আছে কি ইম্পৰ্টেন্ট হয় স্যাৰ ওকে এটোৰ ওপৰত কি ইম্পৰ্টেন্ট আছে বেয়া পাইছো স্যাৰ নকয় কিয় কম লাহে ক্লাছ কেইটা যাব দিয়া তোমালোকৰ তাৰ পিছত লাহেকে এদিন কৈ দিম ঠিক আছে লাহেকে এদিন কৈ দিম এটা বস্তু তোমালোকে এক্সাম উলিওৱা তাৰ পিছত মই কম ঠিক আছে তোমালোকে এক্সামত পাছ কৰা তাৰ পিছত কম স্যাৰ ইয়াৰ পৰা কোৱা হৈছে স্যাৰে আৰ্ট সায়েন্স কমাৰ্চ সবতে কৰিছে নালাগে স্যাৰ কব ওকে ঠিক আছে নকওঁ তেন্তে ওকে একচুয়ালি মই চাবলৈ গলে মই আৰ্টছৰ ষ্টুডেণ্ট আছিলো কৈ দিছো মই আৰ্টছৰ ষ্টুডেণ্টে আছিলো কিন্তু সময়ৰ যি কম্পিটিটিভ এক্সামৰ যি তোমালোকৰ কম্পিটিটিভ এক্সাম ময়ো এটা টাইমত পঢ়ি আছিলো গতিকে লাহে কি হ'ল মই মেথছতো সেই সমানেই গুৰুত্ব দিলো যদিও আৰ্টছৰ গম পোৱা আৰ্টছৰ ষ্টুডেণ্ট এজনৰ মেথছত কিমান প্ৰব্লেম হয় তোমালোকে সেইটো নিশ্চয় গম পোৱা ঠিক আছে আৰ্টছৰ ষ্টুডেণ্ট এজনৰ মেথছত কিমান মানে অসুবিধা হয় তোমালোকে নিজেই গম পাইছা মই সেই প্ৰেক্টিচ কৰোতে এতিয়া তোমালোকক ৰিজনিংও পঢ়াই আছো পলিটিও পঢ়াই আছো আজি আৰু তোমালোকে দেখিবা বেলেগ সাবজেক্টছো লাহে মই পঢ়াম ঠিক আছে অকনকে বেলেগ সাবজেক্টছো পঢ়াম ঠিক আছে ওকে থ্যাংক ইউ আজিলৈ তোমালোকক ইমানতে ৰাখিছো আৰু তোমালোকক পূজাৰ শুভেচ্ছা জনাইছো ঠিক আছে আৰু যোন আহিছে এবাৰ লাইক কৰি যোৱা তোমালোকে চেনেলটো ঠিক আছে লাইক কৰি যোৱা এবাৰ মোৰ যি সেশন আছে সেই সেশনটো এবাৰ লাইক কৰি দিয়া লগতে শেয়াৰো কৰি দিয়া ঠিক আছে পিছতো তোমালোকে এবাৰ চাবা এইখিনি বহুত ইম্পৰ্টেন্ট হয় যিকোনো এক্সামৰ ফালৰ পৰা তোমালোকৰ কাৰণে বহুত ইম্পৰ্টেন্ট আছে ঠিক আছে তো আজিলৈ ৰাখিছো বাই পুনৰ লগ পাম তোমালোকক আৰু পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো হেপী পূজা টু এভৰিৱান পাক্কা নজৰ ওকে ঠিক আছে ওকে বাই এভৰিৱান তোমালোকক পূজাৰ একদম আন্তৰিক শুভেচ্ছা জনাইছো দেৱী মাই যাতে তোমালোকৰ মনোকামনা পূৰ্ণ কৰক তাৰে আশাৰে আজিলৈ
ক্লাছটো ইমানতে সামৰিছো ওকে ইয়াৰ পিছতে তোমালোকৰ কাৰণে পুনিশ্চয় এটা ইম্পৰ্টেণ্ট কিবা এটা নটিফিকেশ্যন লৈ আহিছে কৈছে অলৰেডি নটিফিকেশ্যনটো লৈ আহিছে তোমালোকে ছাৰৰ কাৰণে অকণমান টাইম ৰখি দিয়া বেছি সময় নলয় ছাৰে তোমালোকৰ অলপ টাইম তোমালোকে ছেশ্যনটোৰ কাৰণে ৰখি দিবা ওকে বাই বাই